টেষ্ট অফ নৰ্থ ইষ্টৰ অন্য এটা ভিডিঅ'লৈ আজি স্বাগতম জনালোঁ। আজি খাবলৈ লৈছোঁ ভাতৰ লগত আছে গাহৰি মাংস, দালি, ভাজি এইবিলাকেই আৰু। আজি দেখুৱাই লৈছোঁ কি কি আছে। এইখিনি লৈছোঁ দালি, তাৰপৰা এইটো গাহৰি আৰু লাই শাক, এইটো বইল হয়, এইটো বেলেগ একো নাই, বইল ভাত। তাৰপৰা এই ইয়াত লৈছোঁ মই আদা, নহৰু, জলকীয়া, ভিনেগাৰত তিয়াই থোৱা এইখিনি খাবলৈ, আৰু ভাত লগত আছে নেমু আৰু গাহৰি মাংস ভাজি। মই লোৱা নাই এতিয়ালৈকে, ল'ম আৰু। গাহৰি মাংস ভাজি আছে আৰু এক্সট্ৰা লৈ আছোঁ, খাই আছোঁ। চাই থাকিব আজিৰ ভিডিঅ'টো, কেনেকুৱা লাগে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব। আমাৰ অলপ দালি ঢালি লওঁ, খুৱাই আছো ৰ। দালি নালাগে নহয় চুনো, সানি দিছো। এইয়া চুনুৰ ভাতখিনি সানি দিছোঁ, বেলেগ একো লোৱা নাই, সানি দিছোঁ। নালাগে, এইটো নালাগে, মই খুৱাই দিম। হ'ব, এইটো লৈছোঁ তুমি। এইটো খাব এতিয়া, সেই ভাজিটো দেখাই দিয়া। এইটো হৈছে গাহৰি মাংস ভাজি। এইটো ভাজি বনোৱা হৈছে গাহৰি মাংস, আলু, বিলাহী, ধনিয়া পাত দি এনেই ফ্ৰাই আৰু। তাৰপিছত এক্সট্ৰাকৈ এইটো লৈছোঁ, এইটো হৈছে এক্সট্ৰা গাহৰি মাংসৰ পৰা ভাজিলে যিটো তেল ওলায়, সেইটো তেল হয়। এনেকৈ অকণ ঢালি ল'ব, তাৰপৰা এইখিনি সানি ল'ব, এনেকৈ এনেকৈ সানি ল'ব, তেলখিনিৰ লগত সানি এনেকুৱা এটা মিশ্ৰণ বনাই ল'ব। বহুত ভাল লাগিছে নাচোন ন, এই তেলখিনি দি খাই কিন্তু বহুত ভাল লাগে গাহৰি মাংস। অকণমান খাই আহোঁ। আৰু তুমি মোৰ লগত খাবা দেই, ইমানৰ কাৰণে আহি আছে ন, আহি আছে। বনাইছোঁ ভাজি নহয়, এইটো একচুৱেলি বইল হয়। লাই শাক বইল, ইয়াত আদা নহৰু আছে, তাৰপৰা গাহৰি মাংস বইল, একো ইয়াত হালধি দিয়া নাই, নিমখ আছে অকল, আৰু আদা নহৰু জলকীয়া, লাই শাকখিনি বইল কৰিছোঁ, এইখিনিয়ে আৰু এইখিনি হয় বইল গাহৰি মাংস। মজা। নেমু চেপি লওঁ। খাই থাক। গুণগুণ গৈছে দেই, পানী পেলাব গৈছিলে। আহা গুণগুণ, এতিয়া মোৰ ওচৰলৈ আহা, মাৰ লগত খাবা আহা। খাই ল, তই ভাত খাব লাগিব দেই মুনু। আহা গুণগুণ আহা। এতিয়া এইটো ভিনেগাৰত দি থোৱা আছে, অলপ সময় হ'ল। আদা নহৰু জলকীয়া ভিনেগাৰত তিয়াই থোৱা আছে, খাই ভাল লাগে। এইটো অলপ চাটনি টাইপ, আচাৰ টাইপ ভাল লাগে মানে খাই। এনেকৈ খাওঁ, আপোনালোকে এনেকৈ খাই না, কমেণ্ট কৰি যাব। যদি নাই খোৱা এনেকৈ খাই যাব। আদা নহৰু জলকীয়া একেলগে কাটিব, সৰুকৈ কাটি ভিনেগাৰত আধা ঘণ্টামান তিয়াই থ'ব, তাৰপিছত খাই যাব।
ভাল লাগে এটা বইল পৰ্ক খাবা নেকি এইবিলাক বইল পৰ্ক খাবা দিছোঁ এইটো অকণমান মই লওঁ ন ভাত খুৱাই দিওঁ হা শাক ভাজি নাই অকণমান মই লওঁ ন এইটো গোটেইখিনি খাম নি মই আৰু আজিৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিছে আপোনালোকে কমেণ্টত এটা ৰেচিপি শ্বেয়াৰ কৰিব গাহৰি মাংসৰ ৰেচিপিবিলাক শ্বেয়াৰ কৰিব কেনেদৰে বনাব লাগে কেনেধৰণে বনাই খালে ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব এইটো আছে এইফালে আহা এইখিনিতে আহা এইখিনি বহা আহি আহা ভাতো খাব লাগিব দেই ৰেচিপিবিলাক শ্বেয়াৰ কৰিব মোলৈ কেনেকুৱা লাগিছে কি আৰু আপোনালোকে কি কি ষ্টাইলত গাহৰি মাংস বনাব জানে কমেণ্ট কৰি জনাব এয়া দালি শেষ হ'ল দালি নাই দালি শেষ এতিয়া দালি শেষ হ'লে এইটো এতিয়া গাহৰি মাংসৰ ফ্ৰাই কৰোঁতে যিটো তেল যায় এইটো তেলটো ঢালি দিব এনেকৈ ঢালি দিব চব মোক অকণমান দিওঁ দেই বেছি খাব নালাগে তেতিয়া মই এনেকৈ ঢালি ল'ব ঢালি লৈ সানি ল'ব সানি লৈ এইটো হৈছে অলপ জলকীয়া খাই দিব আৰু মজা মজা লাগিছে আপোনাৰ গাহৰি মাংস কি কি ষ্টাইলত বনাব জানে অলপ কমেণ্টতে লিখি দিব ৰেচিপিবিলাক ভাল লাগিব তেনেকৈ বনাই চাম খাই চাম কেনেকুৱা লাগে আপোনালোকক আকৌ জনাম ভিডিঅ'ৰ যোগেদি আৰু আমাৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় কমেণ্ট কৰি লিখিব অকণমান শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক অলপ বইল লাই শাক খাই লওঁ Sagliamo, no? Kalim deh. Ebar mulut kabo yat kabo ebar mak kalau kau jabo, anu kan? Mak bek kemat lagi, no? Ebar mak kotak kabo ebar yat kabo, anu kan? Doi lok kaya, di sini kan? Kalau nak kan? Kau buat beak, কিন্তু মাংস খাই যিকোনো মাংস খাই বহুত ভাল পায় মাংস বহুত ভাল লাগে ন মুনো মাংস ভাল লাগে নাই হা মাংস খাই ভাল পায় আৰু আজি ফ্ৰাই কৰা মাংস বইলৰ ভিতৰত তাই বইলটো ভাল পাইছে কোনটো ভাল লাগিছে এইটো নে এইটো কোনটো এই দেখিছে এই বইল কৰাটোৱে ভাল পাইছে মানে তাই খাই একো নাই আদা নহৰু নিমখ জলকীয়া ইমান Bye-bye cô nhỉ? Bye-bye. Cái nào là cô bảo? গাহৰি মাংস ভাজি টাইপে বনাব লাগে ভাজি টাইপ বনালেও জোল টাইপৰ নিচিনা লাগে না তেল ওলাই যায় ন আৰু দালি কমি গ'লে ইমান কথা নাই আৰু দালি কমি গ'ল
দালি আমি বনোৱা নাই দিনৰ দালি আছিলে দিনৰ দালি আকৌ এক্সট্ৰাকৈ বনোৱা নাই দালিটো কমি গ'লেও কথা নাই খাই মাংস এক্সট্ৰা আজি তেলটো দি সানি খাই বহুত মজা লাগে মই তেনেকৈ ভাল পাওঁ আপোনালোকে তেনেকৈ ভাল পায় নাই কমেণ্ট কৰি জনাব পিছফালে গান বাজি আছে কপিৰাইট আহিব পাৰে গান বাজি আছে ওচৰৰ মানুহ এঘৰ পাৰ্টি চলি আছে পাৰ্টি 3000 বিলাকৰ পাৰ্টি চলি আছে যিসকল আজি ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব পুৰণা ছাবস্ক্ৰাইবাৰসকলেতো কৰিবই লাগে এইটো শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক এতিয়া অকণমান আমাৰো ছাবস্ক্ৰাইবাৰ বাঢ়িব অকণমান আগুৱাই যাবলৈ আমিও উৎসাহ পাম ভাল লাগিব আৰু নতুন নতুন ভিডিঅ' কিছুমান আনি থাকিম আপোনালোকলৈ চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট এণ্ড এণ্টাৰটেইনমেণ্ট আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে একদম কমেণ্ট কৰিবই আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে দেই কমেণ্ট কৰিব নাখাই ইমান তেল খালে হেৰি হ'ব পেট কামুৰিব বেছিকৈ নাখাবি দেই এতিয়া মাকৰ ওচৰত গ'ল ন আমাৰ সৰু ছোৱালী গাহৰি মাংসৰ তেলটোৱে বেছি খাই ভাল পায় তাই বেছি খোৱাটো ভাল নহয় পেট কামুৰিব তাত বেছি নাখায় মাংস বহুত ভাল পায় তাই পাপাখন নেমু অকণ খাই হৈ যা নেমু অকণ খাই আহা পাপা হৈ যা নেমু আছেনে ভাতটো খোৱা হৈ গ'ল অকণ খা ভালকৈ আৰু খা ভাত খাব নোৱাৰোঁ মাংস দুপিছমান খাম ভাল লাগিছে মাংসটো খাই তো আজি ভিডিঅ'টো আমাৰ কেনেকুৱা হয় কমেণ্ট কৰি জনাবচোন কমেণ্ট কৰিবই আৰু যিসকল নতুন ছাবস্ক্ৰাইবাৰ আকৌ এবাৰ কৈছোঁ নতুনবিলাকে চেনেলটো ছাবস্ক্ৰাইব কৰিব খাদ্যৰ লগত ৰিলেটেড এনেকুৱা ভিডিঅ' বহুত ধুনীয়া ভিডিঅ' আৰু দি আছোঁ আৰু দিবলৈ চেষ্টা কৰিম চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট আৰু পুৰণাসকলে যিসকল ছাবস্ক্ৰাইবাৰ পূৰা শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক আমি ইমান এডিটিং নকৰোঁ এইবিলাক একো নকৰোঁ আমাৰ নৰ্মেল ডাইৰেক্ট ভিডিঅ' বনালেও দি দিলোঁ এডিটিং আমি ইমান নকৰোঁ আৰু আমাৰ আকৌ DSLR কেমেৰাবিলাক নহয় আমি ডাইৰেক্ট চলাই থকা মোবাইলটোতে কৰোঁ এই নৰ্মেল এনেকৈয়ে বনাওঁ ভিডিঅ'বোৰ যদি ভাল লাগে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব যিসকল নতুন হয় ছাবস্ক্ৰাইব কৰিব চেনেলটো এতিয়াতো আমি এইটো কেৰাহীতে বনাইছিলোঁ কেৰাহীয়ে উঠাই ল'লোঁ আৰু বহুত ভাল লাগে এইবিলাক বস্তু খাই মানে কি ক'ব আৰু আপোনালোকক মাংস বোলা বস্তুটো চব মাংসই ভাল পাওঁ মই সেইটো কাৰণে মোৰ পোৱালিও ভাল পায় খাই আপোনালোকে এতিয়া একো লোৱা নাই 3 পিচ আলু লৈছোঁ সৰু আলু দি বনাইছোঁ দেই বহুত ডাঙৰ আলু নহয় সৰু আলু এইবিলাক নিজে খেতি কৰা এইটো কিনা আলু নহয় খেতি কৰা আলু যে নিজেই কৰা যায় খেতি কৰা সাৰ চাৰ নিদিয়া এই সৰু আলুবিলাক গাহৰি মাংস এতিয়া এইটো পিচ চাওক এইটো পিচ দেখিছে এইটো পিচ হৈছে চীনা মাংস চীনা মানে বুকুৰ মাংস
এইটো পিচ এইটো মজা পিচ এইটো খাই বহুত ভাল লাগে আৰু ইয়াত চৰ্বি নাথাকে বাৰু এইটো কমপ্লিট ৰ মাংস ভাল মাংস এইটো খাম এতিয়া হাৰিয়ে বেছি ভাড়াও তেল মজা ভোক লাগি গ'ল তই লাগে ন ৰাতিপুৱা খাব পাৰি এইটো আলুখিনি এনেকৈ সানি লৈছোঁ ভাতৰ নিচিনা মজা বেটা ধুনীয়াকৈ খালে ন গোটেইকেইটা তাত জলকীয়া সানি লৈছোঁ দেই জলকীয়া অলপ আনি সানি লৈছোঁ জলকীয়া খাই দিম এই চব জলকীয়া দা হাত ধোৱা হাত ধোৱা মই পানী ঢালি দিম ভাদি এডাল তো গাইছ আজিলৈ আহিছোঁ বেলেগ এটা ভিডিঅ' মই লগ পাম বেলেগ এটা ভিডিঅ'ৰ সৈতে বেলেগ এটা ৰেচিপিৰ সৈতে কিবা আপোনালোকৰ ৰেচিপিবিলাক দেখুৱাম দুটা ভিডিঅ' গ'ল আগৰ এটা আৰু আজিটো ৰেচিপিটো দেখুওৱা নাই ৰেচিপি দেখুৱাই এটা ভিডিঅ' বনাম ৰেচিপিও দেখুৱাম প্লাছ খোৱালৈকে দেখুৱাম আৰু ৰেচিপি বনাই সেইটো দেখুৱাম নেক্সট ভিডিঅ'টোত চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক শ্বেয়াৰটো কৰিবই যিসকল নতুন চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো টেষ্ট অফ নৰ্থ ইষ্ট এণ্টাৰটেইনমেণ্ট আৰু আজিলৈ আহিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে